নমস্কাৰ আৰু স্বাগতম আপুনি চাই আছে দ্ৰুত সংবাদ সাংসদ ৰঞ্জিত দত্তই বিহালী একনায়কত্ববাদ চলাইছে এই বিস্ফোৰক অভিযোগ উত্থাপন কৰিছে সদ্য বিজেপি ত্যাগী নেতা জয়ন্ত বৰাই জয়ন্ত বৰাক উপ নিৰ্বাচনত টিকট দিম বুলি কোৱাৰ পিছতো বঞ্চিত কৰাৰ লগতে পেনেলতো নাম নৰখাৰ অভিযোগ সকলোৰে সন্মুখত টিকট দিম বুলি কৈও জয়ন্ত বৰাক বঞ্চিত কৰাৰ তুলিলে অভিযোগ সামগ্ৰীৰ হ'ব ত্ৰিকোণীয়া প্ৰতিদ্বন্দ্বিতা AIUDF দলেও সামগ্ৰী দিব প্ৰাৰ্থী বিধায়ক আমিনুল ইসলামে আৰম্ভ কৰিছে কুচকাৱাজ কংগ্ৰেছৰ বিৰুদ্ধে আমিনুল ইসলামে বিস্ফোৰক অভিযোগ তুলি 2001 চনৰ পৰা সামগ্ৰীত গুণ্ডাৰাজ চলি থকা বুলি মন্তব্য কৰিলে বিভিন্ন সময়ত কংগ্ৰেছৰ আক্ৰমণৰ বলি হৈছে AIUDF কৰ্মী কংগ্ৰেছ আক্ৰমণৰ বলি হৈ মৃত্যু ঘটিছে বহু কৰ্মীৰ সামগ্ৰীত গণতন্ত্ৰ বন্ধকত ৰখা হৈছে কংগ্ৰেছৰ অত্যাচাৰৰ বলি হৈ বহু AIUDF কৰ্মীয়ে ৰাজনীতি ত্যাগ কৰিবলৈ বাধ্য হৈছে বুলি কলে আমিনুল ইসলামে শহীদ ন্যাসত আছো বন্তি প্ৰজ্বলন কাৰ্যসূচী ভিত্তিবৰ্ষক লৈ সৰ্বোচ্চ ন্যায়ালয়ে দিয়া ৰায়ত উৎফুল্লিত আছো দিল্লীৰ পৰা পোনে পোনে আহি অনুষ্ঠানত অংশ ললে আছো নেতৃত্বই ন্যায়ালয়ৰ ৰায়ক লৈ সন্তুষ্টি প্ৰকাশ কৰিছে সদৌহল ছাত্ৰ সন্থাই NRC পুনৰীক্ষণৰো দাবী তুলিলে আছোৱে মংগলদৈ থানাৰ মহিলা আৰক্ষী বিষয়ৰ বিৰুদ্ধে এজাহাৰ নাহৰবাৰী নিজ দাহিৰ ৰাজীৱ ডেকাৰ পিতৃৰ এজাহাৰ শাৰীৰিকভাৱে অসুস্থ ৰাজীৱ ডেকাক অভব্য আচৰণ কৰাৰ অভিযোগ লিপিকা চুতীয়াই শাৰীৰিকভাৱে প্ৰহাৰ কৰাৰ অভিযোগ আনিলে ৰাজীৱ ডেকাক কিডনী বিকল হৈ থকা ৰাজীৱ ডেকাক প্ৰহাৰ কৰাৰ লগতে চোচৰা নিয়াৰ অভিযোগ তুলিলে আৰক্ষী বিষয়াগৰাকীৰ বিৰুদ্ধে বিষয়াগৰাকীৰ আচৰণৰ পিছত অসুস্থ হৈ পৰিছিল ৰাজীৱ ডেকা অসুস্থ ৰাজীৱক প্ৰেৰণ কৰিবলগীয়া হৈছে GMCHলৈ পত্নীৰ পৰকীয়া প্ৰেমৰ তদন্ত কৰিবলৈ যোৱাত সংঘটিত হৈছিল এই ঘটনা বৰপেটাৰ হৰ্থেবাৰীত সংঘটিত হৈছে এটা হিংসনকাৰী ঘটনা দুই পুত্ৰই মিলি মাতৃক হত্যা কৰাৰ অভিযোগ স্থানীয় লোকৰ গছত ওলমি থকা অৱস্থাত উদ্ধাৰ কৰা হ'ল মহিলাগৰাকীৰ মৃতদেহ মৃত অৱস্থাত উদ্ধাৰ হোৱা মহিলাগৰাকীৰ নাম সবিতা তালুকদাৰ সুৰাপান কৰিবলৈ পইচা নিদিয়াৰ বাবেই দুই পুত্ৰই হত্যা কৰাৰ অভিযোগ লোকৰ ঘৰত কাম বন কৰি পৰিয়াল পোহপাল দি আহিছিল স্বামীহীনা মহিলাগৰাকীয়ে দুই পুত্ৰ ৰাতুল আৰু চন্দনক আটক কৰিছে আৰক্ষীয়ে হলিয়াবৰৰ এক নম্বৰ বৰঘুলী বিলপাৰা তথা জুই লাগিলে এটা বৈদ্যুতিক খুঁটাত থকা বিদ্যুৎ সংযোগকাৰী বক্সত সূত্ৰপাত ঘটিল জুইৰ শ্বৰ্ট চাৰ্কিটৰ ফলতে দপদপাই জ্বলি উঠিল বিদ্যুৎ পৰিবাহী তাঁৰ স্থানীয় লোকৰ তৎপৰতাত ভয়ংকৰ বিপদৰ পৰা ৰক্ষা পৰিল কোনোমতে অঞ্চলটোৰ দৈৱক্ৰমে ৰক্ষা পৰে ওচৰতে থকা কেইবাটাও ঘৰ পৰৱৰ্তী সময়ত ঘটনাস্থলীত উপস্থিত হয় শক্তি বিভাগৰ কৰ্মচাৰী কামপুৰৰ কপিল নদীত উপঙি থকা অৱস্থাত এটি শিশুৰ মৃতদেহ উদ্ধাৰক লৈ চাঞ্চল্য মৃত শিশুটিৰ বয়স দুইৰ পৰা তিনি বছৰ হ'ব বৰ্তমান চিনাক্ত হোৱা নাই শিশুটি স্থানীয় লোকে কপিলিত উপঙি থকা দেখি খবৰ দিছিল আৰক্ষী মহানগৰীৰ হোটেলত ঘাটি পাতিছে চাইবাৰ অপৰাধীয়ে হাতীগাঁৱৰ ৰয়েল হোটেলত চাইবাৰ থানা আৰু হাতীগাঁও থানাৰ অভিযান চলিল অভিযানত গ্ৰেপ্তাৰ চাৰিটাকৈ চাইবাৰ অপৰাধী ধৃত মুক্তাৰ আলী মিৰাজুল হুছেইন জাভেদ আলী আৰু মুস্তাফা হুছেইন দীৰ্ঘদিনে মহানগৰীৰ হোটেলত পাতি আছিল চাৰি চাইবাৰ অপৰাধীয়ে বাহৰ হোটেলত বাহৰ পাতি লুটিছিল বহুজনক মাজুলীত চৰকাৰী ধন আপহাতৰ অভিযোগত জিলা সুৰক্ষা গোটৰ এজন কৰ্মচাৰীক আটক কৰা হৈছে অবিনাশ শইকীয়া নামৰ এজন শিক্ষাভিত্তিক কৰ্মচাৰীয়ে প্ৰায় 1.5 লাখ টকা আত্মসাত কৰাৰ অভিযোগ উত্থাপন হৈছে জিলা সুৰক্ষা গোটৰ ভাৰপ্ৰাপ্ত বিষয়া সংগীতা বৰুৱাৰ অভিযোগৰ ভিত্তিত অবিনাশ শইকীয়াক আটক কৰিছে আৰক্ষীয়ে ঘটনা সন্দৰ্ভত অবিনাশ গড়মূৰ আৰক্ষী থানাত সোধাপোছা অব্যাহত আছে উমা ছেত্ৰীৰ বাবে সুখবৰ নিউজিলেণ্ডৰ বিৰুদ্ধে এদিনীয়া শৃংখলাত অন্তৰ্ভুক্ত উমা ছেত্ৰী তিনিখনীয়া এদিনীয়া শৃংখলাত অন্তৰ্ভুক্ত হৈছে ছেত্ৰী 24 অক্টোবৰৰ পৰা আৰম্ভ হ'ল খেলখন আৰু আৰম্ভ হ'ব খেলখন আৰু 4খন T20 মেচ খেলা উমাৰ বাবে এয়া এটা আশাৰ বতৰা কাজিৰঙাৰ শিলচুৰীত অৰ্ধগলিত মৃতদেহ উদ্ধাৰক লৈ ব্যাপক চাঞ্চল্য 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কাষতে মৃতদেহ উদ্ধাৰ কৰিলে চাহ বাগিচাত কৰ্মৰত শ্ৰমিকে প্ৰত্যক্ষ কৰিলে মৃতদেহ পহৰা আৰক্ষীৰ উপস্থিতিত আৰম্ভ ঘটনাৰ তদন্ত তেজপুৰত যাত্ৰীবাহী বাছ পাৰ্কিঙৰ নামত চিণ্ডিকেটৰ অভিযোগ উঠিছে চিণ্ডিকেট চক্ৰৰ বিৰুদ্ধে আৰক্ষীক এজাহাৰ দাখিল কৰাৰ লগতে বাছ মালিক সন্থাই স্মাৰক পত্ৰ প্ৰদান কৰিলে জিলা আয়ুক্ত মিছন চাৰিআলিত চিণ্ডিকেট চক্ৰৰ দুৰাত্মৰ অভিযোগ 20 অক্টোবৰৰ পৰা ৰাজ্যত আৰম্ভ হ'ব মিছন বসুন্ধৰা 3.0 মিছন বসুন্ধৰা 3.0 আঁচনিৰ জৰিয়তে ৰাজ্যত সমাধান হ'ব ভূমিপট্টাৰ সমস্যা 2.0ত বাদ পৰি যোৱা 11 লাখ লোকে আবেদন কৰিব পাৰিব 3.0ত এইবাৰ মিছন বসুন্ধৰা আঁচনিৰ জৰিয়তে সলনি কৰিব পাৰিব ভূমিৰ শ্ৰেণী মিছন বসুন্ধৰা 3ত বহুগুণে হ্ৰাস পাব মাচুল এইবাৰ আবেদনকাৰীয়ে পৰিশোধ কৰিব লাগিব 10% মাচুল গুৱাহাটী মহানগৰবাসীয়ে কমকৈ পৰিশোধ কৰিব পাৰিব মাচুল মিছন বসুন্ধৰা 3.0ৰ জৰিয়তে লখিমপুৰ আৰু ধেমাজিৰ 30খন গাঁও ৰূপান্তৰিত হ'ব ৰাজহ গাঁৱলৈ কোকৰাঝাৰৰ পাহাৰপুৰত গৰু চোৰৰ সন্ত্ৰাস চলিছে ৰাইজে খেদি খেদি কৰাত কৰিছে গৰু চোৰক ৰাইজে আইন হাতত তুলি শাস্তি বিহিছে গৰু চোৰক আৰক্ষীয়ে উত্তেজিত ৰাইজৰ কবলৰ পৰা উদ্ধাৰ কৰি গ্ৰেপ্তাৰ কৰিছে চোৰটোক
কামপুর বগলাজানত ভয়ঙ্কর পথ দুর্ঘটনা দুর্ঘটনা নিহত এজন বাইক আরোহী যুবক নিহত যুবকজন উত্তর বগলাজান গাঁৱৰ বিকাশ হীরা নিয়ন্ত্রণ হেরুয়া পথৰ কাষত থকা গছ এজোপাত প্রচণ্ড জোরে খুন্দা মারিছিল বাইক আরোহীজনে কলিয়াবৰৰ বামুনীৰ মৃতদেহ উদ্ধাৰক লৈ ব্যাপক চাঞ্চল্য মৃত যুৱকজন বামুনীৰ দীপক মাঝি পানীত উপঙি থকা অৱস্থাত মৃতদেহ উদ্ধাৰ ঘটনাস্থলীত উপস্থিত হৈ মৃতদেহ উদ্ধাৰ কৰি ঘটনাৰ তদন্ত জখলাবন্ধ আৰক্ষীৰ ডিব্ৰুগড় মহানগৰৰ পল্টন বজাৰ চাৰিআলিৰ সমীপত বৃদ্ধাৰ মৃতদেহ উদ্ধাৰক লৈ ব্যাপক চাঞ্চল্য মৃত লোকজন ডাক্টৰ প্ৰত্যুষ কুমাৰ দেৱৰয় 11 অক্টোবৰৰ পৰা নিৰুদ্দেশ হৈ আছিল লোকজন ডিব্ৰুজানৰ পৰা পূজা চাবলৈ আহি নিৰুদ্দেশ হৈ আছিল আশী উৰ্ধৰ লোকজন মাৰ্ঘেৰিটাত 5 বছৰীয়া কণমানি পুত্ৰক হত্যা কৰি নৈত দলিয়াই দিলে নিজ মাতৃয়ে আৰক্ষীৰ জেৰাৰ কথা স্বীকাৰো কৰিছে হত্যাৰ মহিলাগৰাকীয়ে সোমবাৰে বুঢ়ীদেহী নৈৰ চাপৰিত উদ্ধাৰ কৰা হৈছিল শিশুটিৰ মৃতদেহ দুৰ্গা পূজাৰ নৱমীৰ দিনাৰে পৰা নিৰুদ্দেশ হৈ আছিল শিশুটি মাৰ্ঘেৰিটাৰ 1 নম্বৰ লাজুমত ভয়ংকৰ এই ঘটনা আৰক্ষীৰ তদন্তত পোহৰলৈ আহিছে এই ঘটনা প্ৰথমে নিৰুদ্দেশৰ নাটক ৰচি মাৰ্ঘেৰিটা আৰক্ষী থানাত মাতৃয়ে দাখিল কৰিছিলে জাহাৰ শিশুটিৰ মৃতদেহ উদ্ধাৰৰ পিছতে উচিত তদন্তৰ দাবী তুলিছিল স্থানীয় ৰাইজে সোধা পোছাৰ বাবে আটক কৰিলে মহিলাগৰাকীক গ্ৰেপ্তাৰ কৰিছে পিছত আৰক্ষীয়ে বগাইগাঁৱত বাছ চালকৰ দুৰাত্ম কাহিবাৰীৰ যাত্ৰীবাহী বাছে ছিঙিলে বিদ্যুৎ পৰিবাহী তাঁৰৰ লগতে কেইবাটাও খুঁটা উত্তেজিত ৰাইজে ক্ষতিসাধন কৰিলে বাছখনৰ ঘটনা সংঘটিত কৰি বাছসহ পলায়নৰ চেষ্টা কৰিছিল চালকজনে বিদ্যুতৰ তাঁৰত লাগি আহত কেইবাজনো পথচাৰী উজনিলৈ মিয়া শ্ৰমিক কঢ়িয়াই আনিছিল বাছখনে বৰৈচলা নামৰ ঠাইডোখৰৰ পৰা প্ৰায় 50ৰো অধিক পুৰুষ মহিলা লৈ উজনি অসম গৈ আছিল বাছখন উজনিৰ ইটাভাটাৰ কামৰ বাবে গৈ আছিল শ্ৰমিকসকল ৰগুলা আৰক্ষীৰ দল ঘটনাস্থলীত উপস্থিত হৈ পৰিস্থিতি নিয়ন্ত্ৰণ কৰে আৰু বাছখন জব্দ কৰি থানালৈ লৈ আনে লামডিং বদৰপুৰ পাহাৰীয়া লাইনত পুনৰ সুচল হৈ পৰিছে ৰেলৰ চলাচল ডিমা হাছাৰ পাহাৰীয়া ৰেল লাইন ক্ষিপ্ৰতাৰে মেৰামতি কৰি পুনৰ মুকলি কৰিছে ৰেলৱে বিভাগে দিবালং ষ্টেচনত যাত্ৰীবাহী এক্সপ্ৰেছ দুৰ্ঘটনাগ্ৰস্ত হোৱাৰ পিছতে পাহাৰীয়া লাইনত স্তব্ধ হৈ পৰিছিল ৰেল চলাচল কোকৰাঝাৰৰ শান্তিপুৰত গুলীচালনাৰ ঘটনা দুই দুৰ্বৃত্তক গ্ৰেপ্তাৰ কৰা হৈছে আৰক্ষীয়ে উদ্ধাৰ কৰিছে ঘটনাত ব্যৱহৃত মাৰণাস্ত্ৰ ধৃত কচুগাঁও থানা এলেকাৰ ৰবি মুৰ্মু আৰু পাৰগানা মুৰ্মু আৰক্ষীয়ে মেগজিনসহ উদ্ধাৰ কৰিছে 7.65 mm পিষ্টল 4 অক্টোবৰত সংঘটিত হৈছিল গুলীচালনাৰ ঘটনা বাইকত অহা দুই দুৰ্বৃত্তই গুলীচালনা কৰি ভাৰতীয় ষ্টেট বেংকৰ গ্ৰাহক সেৱা কেন্দ্ৰৰ পৰা লুটি নিছিল 2,80,000 টকা গুলীবিদ্ধ হৈছিল গুলীচালনাত গ্ৰাহক সেৱা কেন্দ্ৰৰ স্বত্বাধিকাৰী শফিকুল ইছলাম করিমগঞ্জত পথ দুর্ঘটনাত অসম আরক্ষীর দুজন জওয়ানৰ মৃত্যু বাইক আরোহী মৃত জওয়ান দুজন 15 EPBNৰ রাজীব বর্মন আৰু বুধন বর্মন রাজপথত ৰখাই থোৱা ট্ৰাকত খুন্দা মাৰিলে তীব্রবেগী বাইকখনে পাথারকান্দি বাইপাছত সংঘটিত হৈছে এই দুর্ঘটনা গুৱাহাটীৰ দক্ষিণ নাট্যৰ মহময় অভিনেত্রী তামান্না ভাটিয়া উপস্থিত হল শক্তিপীঠ কামাখ্যা দর্শন করলে অভিনেত্রীগৰাকীয়ে বৃহস্পতিবাৰে গুৱাহাটী নিদীৰ জেৰাৰ সন্মুখীন হৈছিল অভিনেত্রীগৰাকী নিশা হোটেল ৰেডিশন ব্লুত কটালে তামান্না ভাটিয়াই সোণাৰীৰ টিয়ক চাহ বাগিচাত উত্তপ্ত পৰিস্থিতি বাগিচাৰ পৰিচালকে মহিলাক যৌন নিৰ্যাতন কৰাৰ অভিযোগ পৰিচালক দেৱাংক বৰুৱাৰ বিৰুদ্ধে মহিলা কৰ্মচাৰীক যৌন নিৰ্যাতনৰ অভিযোগ বাগিচাৰ কাৰ্যালয় ঘেৰাও কৰি দোষীক শাস্তিৰ দাবী চাহ শ্ৰমিকৰ বাগিচাৰ পৰা পলায়ন পৰিচালক দেৱাংকৰ মিঠাইৰ দোকানৰ কৰ্মচাৰীক প্ৰহাৰ কৰা কেন্দ্ৰ কৰি গোলাঘাটত তীব্ৰ উত্তেজনা গোলাঘাটৰ হেষ্টি টেষ্টি নামৰ এখন মিঠাইৰ দোকানত ঘটনা দোকানখনৰ স্বত্বাধিকাৰী ৰমেশ গুপ্তাৰ বিৰুদ্ধে কৰ্মচাৰীক প্ৰহাৰ কৰা উঠিছে অভিযোগ মহানগৰ আৰক্ষীৰ জালত পৰিছে গভাই চোৰ লালুং গাঁৱৰ পৰা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে চোৰ ৰাকেশ বৰক ধৃত চোৰৰ কবলৰ পৰা উদ্ধাৰ কৰিছে চুৰি স্কুটি এখনৰ লগতে কেইবাটাও মোবাইল ফোন আৰু লেপটপো দক্ষিণ গাঁৱৰ চোৰটোৱে মহানগৰীৰ বিভিন্ন ঠাইত চুৰিকাণ্ড কৰিছিল গহপুৰ দীপৰাত ব্ৰহ্মপুত্ৰ নৈৰ গৰাখহনীয়াৰ সমস্যা জৰ্জৰিত হৈ পৰিছে স্থানীয় ৰাইজ দীপৰাৰ পূব প্ৰান্তত গৰাখহনীয়াৰ বাবে বহু ৰাইজৰ কৃষিভূমিসমূহ সংকুচিত হৈ আহিছে খহনীয়াগ্ৰস্ত ৰাইজৰ আবেদন নিবেদনৰ পিছতো গা লৰা নাই ব্যাগুম জলসম্পদ বিভাগৰ শিৱসাগৰ ৰাষ্ট্ৰীয় ঘাইপথত NHRDCLৰ মৰণ ফাণ্ড ৰাষ্ট্ৰীয় ঘাইপথ আৰু আন্তঃগাঁথনি উন্নয়ন নিগম লিমিটেডৰ চূড়ান্ত হেমাহিৰ ফলত 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত মৰণ ফাণ্ডত পৰিণত হৈছে দৰিকা দলং NHRDCLে সঠিকভাৱে পুনৰ মেৰামতি নকৰাৰ ফলত দলংখনত বৃহৎ গাঁতৰ সৃষ্টি হোৱাৰ লগতে ওলাই পৰিছে লোহাৰ ৰদ মেৰাপানীৰ চলং পথাৰত দুৰ্বৃত্তই কাটি দহিলং কৰিলে তামোলৰ বাৰী দুৰ্বৃত্তই ধ্বংস কৰিলে চলং পথাৰৰ মুখেশ্বৰ বৰা নামৰ লোকজনৰ তামোলৰ বাৰী 2 বিঘা ভূমিত কৃষকজনে স্থাপন কৰিছিল তামোলৰ বাৰী আৰক্ষী প্ৰশাসনক ব্যৱস্থা লোৱাৰ দাবী ভুক্তভোগী দুৰ্ভগীয়া পৰিয়ালৰ ওদালগুৰিৰ ভাৰত ভূটান সীমান্তৱৰ্তী অঞ্চলত বনৰীয়া হাতীৰ উপদ্ৰৱ খাদ্যৰ সন্ধানত ওলাই অহা বনৰীয়া হাতীয়ে খাদ্যহিলং কৰিছে ধাননি পথাৰ অঞ্চলটোত ওদালগুৰি জিলাৰ খাগ্ৰাবাৰী অঞ্চলৰ হিঙৰিবাৰী গাঁওখনত বনহৰীয়া হাতীৰ উপদ্ৰৱক লৈ অসহায় হৈ পৰিছে কৃষিজীৱী গঞা মৰাণ শান্তিপুৰ 11 নম্বৰ ৱাৰ্ডত বিধ্বংসী অগ্নিকাণ্ডত এটা ঘৰ সম্পূৰ্ণৰূপে ভস্মীভূত হৈছে প্ৰকাশ দৰ্জী নামৰ লোকজনৰ পৰিয়ালে ঘৰটোত ভাড়াতীয়া হিচাপে আছিল সৌভাগ্যক্ৰমে অগ্নিকাণ্ডৰ সময়ত ঘৰত নাছিল কোনোজন
ডুমডুমার রূপায়ের বৃদ্ধার পর প্রবঞ্চকে লুটি নিলে প্রায় 60 লাখ টাকা ব্যাঙ্ক একাউন্টের জড়িয়ে ধন পঠিয়েছিল বৃদ্ধাগিয়ে বৃদ্ধাগীর একাউন্টত থাকা ধনখিনি ব্ল্যাক মানি বলে ভয় ভাবুকি দিয়েছিল প্রবঞ্চকে ঘটনা সন্দর্ভ ডুমডুমা আরক্ষী থানায় এজাহার দিয়েছে ভুক্তভোগীয়ে মহানগরীর অরুণনগর সংঘটিত ভরলুর গার্ডওয়াল খহি পড়ার দরে একটা ঘটনা সংকটত ভরলুর গার্ডওয়াল যিকোনো মুহূর্ততে খহি পড়ব পারে গার্ডওয়ালখন বাইরে গার্ডওয়ালখন রক্ষার চেষ্টা বিভাগীয় কর্তৃপক্ষর গার্ডওয়ালখন খহিলে বিপদত পড়ব তরুণনগর নবীনগর অনিলনগরবাসী মানক ৰাষ্ট্ৰীয় উদ্যানত পুনৰ পৰ্যটকলৈ চালালে প্ৰকাণ্ড গৰেটাই দৃশ্যবন্দী কেমেৰাত উদ্যানখনৰ বাহবাৰী বনাঞ্চলৰ কাঞ্চনবাৰী সংযোগী পথত পৰ্যটকৰ জীপলৈ চুচা গড়টোৰ পূৰ্বেও দুটা দিন পূৰ্বে এনে ঘটনা এটা ঘটিছিল বঙাইগাঁও জিলাৰ পাখিৰিগুৰি নৃত্যশিল্পীৰ দলক অপমানৰ ঘটনা লক্ষী পূজাত অনুষ্ঠান পৰিৱেশনৰ বাবে শিল্পীৰ দলটোক আমন্ত্ৰণ জনাইছিল কমিটিয়ে মাননি প্ৰদানৰ পিছতে নৃত্যশিল্পীৰ দলটো অশ্লীল ভাষাৰে অপমান কৰাৰ অভিযোগ দলটোৱে আনিলে হাজো ৰাজপথত মহিলাৰ দলৰ সুৰা বিৰোধী অভিযান উত্তেজিত মহিলাৰ দলে অবৈধ সুৰা ভৰ্তি বাহন জব্দ কৰি নষ্ট কৰিছে শ শ লিটাৰ বিলাতী সুৰা মাদক দ্ৰব্যৰ বিৰুদ্ধে মাৰাথন অভিযান মহাদেৱতোলা আৰু বৰাহতোলা অঞ্চলৰ মহিলাৰ ঘটনাস্থলীত হাজো আৰক্ষী উপস্থিত হৈ জব্দ কৰিছে বাহনখন চাবুৱাত অসমীয়া যুৱ মঞ্চৰ প্ৰতিবাদী কাৰ্যসূচী বহিৰাগত বণিক গোষ্ঠীক মাটি বিক্ৰী সিদ্ধান্তৰ বিৰুদ্ধে প্ৰতিবাদ সংগঠনটোৰ ব্যৱসায়ী মুনীন ফুকনৰ গৃহৰ সন্মুখত প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ অসমীয়া যুৱ মঞ্চৰ বহিৰাগত মাটি বিক্ৰী কৰিবলৈ বিষম পৰিস্থিতিৰ সকীয়নি প্ৰতিবাদকাৰী কলিয়াবৰত এতিয়া অন্ত পৰা নাই ঢেকীয়াপতীয়া বাঘৰ আতংক শুকুৰবাৰে পুৱাই কলিয়াবৰ চাহ বাগিচাত পুনৰ দুটাকৈ বাঘ প্ৰত্যক্ষ কৰিলে ৰাইজে বিগত এটা সপ্তাহে চোং খলোৱা বাঘ পুনৰ উভতি আহিছে কলিয়াবৰ চাহ বাগিচালৈ কলিয়াবৰত অব্যাহত ফেন্সিং স্থাপনৰ কাম বাঘৰ সন্ত্ৰাস আৰু বন্যসূচীৰ উপদ্ৰৱ ৰোধ কৰাৰ উদ্দেশ্যৰে কামাখ্যা দেৱালয়ৰ পৰা কলিয়াবৰ চাহ বাগিচাৰ মাজেৰে হাতী মূৰালৈ অব্যাহত আছে পাৱাৰ ফেন্সিঙৰ স্থাপনৰ কাম পিঁয়াজৰ মূল্য বৃদ্ধিৰ মাজতে নাফেডৰ সকাহ কিছু মহানগৰীৰ 14টাকৈ স্থানত প্ৰতি কিলোগ্ৰামত মাত্ৰ 35 টকাত পিঁয়াজ বিক্ৰী কৰাৰ ব্যৱস্থা কৰিছে মোবাইল ভেনৰ জৰিয়তে সুলভ মূল্যতে উপলব্ধ কৰোৱাইছে পিঁয়াজ বানে ধোৱা জোনাইৰ শিৱগুৰি গাঁৱত হাহাকাৰ বিগত প্ৰায় 5 মাহে জলবন্দী গাঁওখনৰ 50টাকৈ পৰিয়াল জোনাইৰ আশ্ৰয় শিবিৰত অনিশ্চিত জীৱন অতিবাহিত কৰিছে পৰিয়ালকেইটাই বানাক্ৰান্তসকলৰ মাজত নাই কোনো পূজা বা উৎসৱৰ আনন্দ লখিমপুৰৰ মুস্তাফা কামাল আজাহাৰীৰ বিৰুদ্ধে কলিয়াবৰৰ উলুৱনী আৰক্ষী থানাত এজাহাৰ দাখিল কৰিছে এনএমচিয়ে ধৰ্মীয় গ্ৰন্থ কোৰাণ শ্বৰীফৰ অপব্যাখ্যাৰ অভিযোগ মুস্তাফা কামাল আজাহাৰীৰ বিৰুদ্ধে আনিছে বৰপেটাৰ চেঙা সমষ্টিৰ 3 নম্বৰ বাঘমাৰাৰ চৰত অঘটন নিৰ্মীয়মান অৱস্থাতে ভাগি পৰিল পকীদলক নিম্নমানৰ সামগ্ৰী ব্যৱহাৰৰ বাবেই কাণ্ড সংঘটিত হোৱাৰ অভিযোগ স্থানীয় লোকৰ ৰাজীৱ আহমেদ নামৰ ঠিকাদাৰে লাভ কৰিছিল দলৰ নিৰ্মাণ কাৰ্যৰ ঠিকা ভিত্তিবৰ্ষক লৈ সৰ্বোচ্চ ন্যায়ালয়ে প্ৰদান কৰা ৰায় সন্দৰ্ভত আছো সমালোচনা এনআৰচিৰ প্ৰাক্তন ৰাজ্যিক সমন্বয় হিতেশ দেৱ শৰ্মাৰ অসমীয়াৰ কফিনত আছোৱে প্ৰথমটো গজাল মাৰিছিল উচ্চতম ন্যায়ালয়ে বৃহস্পতিবাৰে শেষৰ গজালটো মাৰিলে বুলি কটাক্ষ কৰিলে হিতেশ দেৱ শৰ্মাই বৰপেটাৰ সাংবাদিক ৰাজু ওজাৰ বিৰুদ্ধে ক্ষোভ ৰাসায়নিক সাৰ বিক্ৰেতাৰ কলগাছিয়া সংবাদমেল পাতি চিণ্ডিকেটৰ তথ্য ৰাজহুৱা কৰিবলৈ প্ৰত্যাহ্বান জনালে সাৰ বিক্ৰেতাসকলে বৰপেটা সাৰ চিণ্ডিকেটৰ অভিযোগ আনিছিল সাংবাদিকজনে যোৰহাটৰ ৰাজস্বকৰ বিষয়ৰ কাৰ্যালয়ত কৰ্মসংস্কৃতিৰ নমুনা 9 মাহে কাৰ্যালয়টোৱে সম্পন্ন কৰিব পৰা নাই এটা সাধাৰণ কাম শৈক্ষিক ঋণৰ বাবে ভূমিৰ পত্তা নম্বৰ বিসংগতিৰ ভুল শুধৰণিৰ বাবে কাৰ্যালয়লৈ তাৎপাতি কাঢ়িছে অৱসৰপ্ৰাপ্ত কৰ্মচাৰীয়ে ৰাজ্যৰ 5 সমষ্টিত বলিছে নিৰ্বাচনী গৰম বতাহ শুকুৰবাৰৰ পৰা আৰম্ভ মনোনয়ন দাখিল পৰ্ব 25 অক্টোবৰত মনোনয়ন দাখিলৰ অন্তিমটো দিন 13 নৱেম্বৰত হ'ব ভোট গ্ৰহণ 23 নৱেম্বৰত হ'ব ভোট গণনা ভোটগ্ৰহণ প্ৰক্ৰিয়াৰ বাবে সাজু ৰাজ্যিক নিৰ্বাচন আয়োগ উপ নিৰ্বাচন হ'বলগীয়া 5 সমষ্টিত মুঠ ভোটাৰ 9,10,665 জন 1,078টা কেন্দ্ৰত অনুষ্ঠিত হ'ব ভোটগ্ৰহণ প্ৰক্ৰিয়া সংবাদমেলযোগে কথা জনালে ৰাজ্যিক নিৰ্বাচনী বিষয়া অনুৰাগ গোৱেলে পুৰণি সমষ্টিৰ ভিত্তিত বিহালী চামগুৰি ঢলাই বঙাইগাঁও চিডলি বিধানসভা সমষ্টিত অনুষ্ঠিত হ'ব ভোটদান প্ৰক্ৰিয়া পুনৰ নিৰ্ধাৰণৰ পিছত সলনি হৈছিল সমষ্টিকেইটাৰ ৰূপৰেখা 2026 চনত নতুন সমষ্টিৰ ভিত্তিত হ'ব নিৰ্বাচন উপ নিৰ্বাচনক লৈ মহানগৰীত অসম সন্মিলিত মৰ্চাৰ ৰুদ্ধদ্বাৰ বৈঠক ছয়মাইলৰ হোটেল লিলিত বিৰোধীৰ বৈঠক বৈঠকত উপস্থিত বিৰোধী নেতাসকল ক্ৰমে ভূপেন বৰা দেৱব্ৰত শইকীয়া অজিত কুমাৰ ভূঞা অখিল গগৈ লুৰিণজ্যোতি গগৈ আৰু জনেন্তী কাঠাৰ চূড়ান্ত হোৱাৰ পথত কংগ্ৰেছৰ উপ নিৰ্বাচনৰ প্ৰাৰ্থী ৰাজীৱ ভৱনত AICCৰ সাধাৰণ সম্পাদক জিতেন্দ্ৰ সিঙৰ উপস্থিতিত বৈঠক বহিল কংগ্ৰেছৰ বৈঠকৰ পিছত হোটেল লিলিত অসম সন্মিলিত মৰ্চাৰ অনুষ্ঠিত হল বৈঠক বৈঠকত আসনৰ বুজাবুজিক লৈ আলোচনা বিহালী উদ্ধাৰ অভিযানত নামিছে বিজেপি বিহালীৰ 11টা বুথত নিৰ্বাচনী প্ৰচাৰ চলাইছে মন্ত্ৰী পীযুষ হাজৰিকা সাংসদ ৰঞ্জিত দত্ত বিধায়ক দিগন্ত কলিতা জিলা সভাপতি দিগন্ত ঘাটোৱাৰক লগত লৈ নিৰ্বাচনী প্ৰচাৰ চলালে মন্ত্ৰী হাজৰিকাই
নিফুট কংগ্রেসের যোগদান কার্যসূচী বিজেপির মোহ ত্যাগ করে কংগ্রেসের বহু সংখ্যক কর্মকর্তায় যোগ দিলে জেলা কংগ্রেস কার্যালয়ত অনুষ্ঠিত হল যোগদান কার্যসূচী বিহালী বিজেপির ফ্যাক্টর নহয় গৌরব গগৈ নির্বাচনী প্রচার চলাই দাবি করলে মন্ত্রী পীযুষ হাজরিকায় বিজেপি দল ত্যাগ করা জয়ন্ত বরা পরিভ্রমী চরাই আখ্যা মন্ত্রী পীযুষর জয়ন্ত বরার নির্বাচনের টিকটে এই লক্ষ্য বলে কটাক্ষ করলে মন্ত্রী পীযুষ হাজরিকায় মুখ্যমন্ত্রীর বিরুদ্ধে সরব জাতীয় পরিষদ অবৈধ বাংলাদেশী চিনাক্তকরণের ভিত্তিবর্ষক মুখ্যমন্ত্রী দুমুখীয়া স্থিতি লওয়ার আনিলে অভিযোগ বৃহস্পতিবারে ভিত্তিবর্ষ সন্দর্ভত ন্যায়ালয়ে দিয়া রায়ের পিছতে মুখ্যমন্ত্রীর সমালোচনা দলটির সাধারণ সম্পাদক জগদীশ ভূঁইয়ার সাংসদ রকিবুল হুসেইনক উভতি ধরলে পীযুষ হাজরিকায় রহা সমষ্টির রকিবুল হুসেইন নহয় রাহুল গান্ধীয়েহে টিকট দিছিল বলে মন্তব্য করলে মন্ত্রীজনে রকিবুল হুসেইনক হুসেইনে গাড়ি কিনে দিয়া নাই বলেও করলে কটাক্ষ মন্ত্রী পীযুষ হাজরিকায় ভিত্তিবর্ষক ন্যায়ালয়ের রায়ের পিছতে সরকারক বিদেশী বিতরণের ব্যবস্থা করবলে দাবি জাতীয় পরিষদের 1971 চনের পিছর বিদেশী অন্য রাজ্য ভগাই দিবল কেন্দ্র হেঁচা প্রদানের দাবি রাজ্য সরকারল এইবার ইউপিপিএলের সহজ নহব সিডলি পুনরুদ্ধার অভিযান সিডলি তিনিকুণিয়া যুজর সাজু বিপিএফ আর কংগ্রেসের শক্তিশালী প্রার্থী দুই এদিনতে ঘোষণা হব সকল প্রার্থীর নাম চামগুড়ি সমষ্টির বিজেপির দীপ্তু রঞ্জন শর্মার নির্বাচনী প্রচার চলিছে চামগুড়ি লাভুয়ার দলীয় সভা দীপ্তু রঞ্জন শর্মাক সঙ্গ দিলে মন্ত্রী বিমল বরাই নির্বাচনী সভাত অংশ লো সমষ্টির প্রাক্তন বিধায়ক রকিবুল হুসেইনক সমালোচনায় থকা সরকা করলে দীপ্তু রঞ্জন শর্মায় উপনির্বাচনক আশাবাদী হয়ে আছে কংগ্রেসের রাষ্ট্রীয় নেতা জিতেন্দ্র সিং সম্মিলিত মর্চায় উমহতিয়াভাবে যুঁজ দিব পাঁচটা সমষ্টির উপনির্বাচন শাসকে বিজেপির বিরুদ্ধে সমালোচনায় মুখর হয়ে পড়ল প্রদেশ কংগ্রেসের তত্ত্বাবধায়কজন সিডলি বিধানসভার উপনির্বাচনক বিপিএফর তৎপরতা দেখা গেছে চাংরাং ব্রহ্মক সমষ্টির প্রার্থিত্ব দিয়ার সম্ভাবনা আছে বিটিআর প্রধান প্রমোদ বড়োর ও এস ডি চাংরাং ব্রহ্ম পূর্বরে পড়ায় বিপিএফর প্রার্থীরূপে চর্চাত আছিল চাংরাংর নাম 1971 ভিত্তিবর্ষক প্রতিক্রিয়া সাংসদ দিলীপ শইকীয়ার উচ্চতম ন্যায়ালয়ের রায় প্রত্যাশিত নহলেও সম্মান জানাব লাগিব বলে তাৎপর্যপূর্ণ মন্তব্য করলে বিজেপির নেতাজনে খিলঞ্জিয়ার অধিকারক সরকারে গুরুত্ব দিয়ার পোষকতা করলে সাংসদ শইকীয়ায় মিজোরামের চম্পাই জেলাত 1.4 কোটি টাকার বিদেশী সুরা জব্দ করা হয়েছে বুজন পরিমাণের হেরোইন মিজোরাম আরক্ষী আর শুল্ক বিভাগে যুটিয়াকর অভিযান চলাইছিল দুদিনিয়া অভিযানের অন্ত জব্দ করা হয়েছে নিষিদ্ধ সামগ্রী দিল্লীত কেন্দ্রীয় শক্তি মন্ত্রী মনোহর লাল খাট্টারক সাক্ষাৎ করলে ভূটানের শক্তিমন্ত্রী লিয়নপ গেমরে দিল্লীর নির্মাণ ভবনত সাক্ষাৎ হল দুইগী চুবুরিয়া রাষ্ট্রের দুইগী মন্ত্রীর আর ভারত আর ভূটানের কেবাটাও বিষয়ত আলোচনা করলে মন্ত্রী দুজনে ত্রিপুরা ধর্মনগরত কেন্দ্রীয় মন্ত্রী পবিত্র মার্ঘেরিকা খোয়াই জেলার দণ্ডাধীশর কার্যালয়ত পর্যালোচনা সভাত অংশগ্রহণ করলে মন্ত্রীজনে তুলাশিখর ব্লকত দলীয় বস্ত্র উৎপাদন জড়িত মহিলাসকলের সঙ্গে মত বিনিময় করলে কেন্দ্রীয় মন্ত্রীজনে মেঘালয়ত আন্তঃরাজ্যিক পারপত্র আর এনআরসি প্রবর্তনের দাবি এইচ ওয়াই সির সভাপতি রয় কুপার সিনরেমর 2019 চন মেঘালয় বিধানসভায় আই এল পির প্রস্তাব গৃহীত করেছিল যদিও সরকারখনে এতিয়া লাভ করা নাই অনুমোদন আগরতলার কঠলিয়াত ভয়ঙ্কর অগ্নিকাণ্ড এখন দোকানত লাগিল জুই অগ্নিদগ্ধ হয়ে গুরুতরভাবে আহত মহিলাসহ দুজন লোক আহত অটো চালক আশিস দাস আর দোকানী বিপ্লব ঘোষর পত্নী মন্তি ঘোষ দোকানখনত অবৈধভাবে পেট্রোল বিক্রি করার মজুত করে রখার এই ভয়ানক অগ্নিকাণ্ডর সন্দেহ করা হয়েছে আজিও স্থানান্তর নহল মেঘালয় হরিজন কলনী ঘোষণার পিছতো হরিজন কলনী স্থানান্তর নোহা সরকারের সমালোচনা হরিজন পঞ্চায়েত কমিটির 342 পরিয়ালের স্থানান্তরের ভূমি আবন্তনের ঘোষণা করেছিল মেঘালয় সরকারের মুখ্য সচিবে রেলের অগ্রিম টিকট বুকিংয়ের সময়সীমা হ্রাস করা হয়েছে 120 দিনের সলনি এটিয়ারে পৰা হব 60 দিন রেল মন্ত্রণালয়ে এক অধিসূচনা যোগে রেল ভ্রমণের অগ্রিম টিকট বুকিংয়ের সময়সীমা হ্রাস করেছে 1 নভেম্বরের কার্যকরী হব এই নতুন নিয়ম দেশের রেল যাত্রীর এই নতুন নিয়ম বলবৎ হব যদিও বিদেশী পর্যটকের পূর্বর নিয়মেই বহাল থাকিব বিদেশী পর্যটকের এই নিয়ম 365 দিনেই থাকিব গোমতী এক্সপ্রেস তাজ এক্সপ্রেস আদি নির্ধারিত দিনত চলা ট্রেইনের ক্ষেত্রে অবশ্যই প্রযোজ্য নহয় নতুন নিয়ম সময় বিরতির আরে ভাই এনেই নাম্বার ওয়ান কন্ট্রাক্টর হয়েছো নাকি সরকালের প্রায় ব্যবসায় করে আছো সর্বোত্তম টি এম টি মাইথন স্টিল নহয় সস্তা হয় বস নাগরিকত্ব আইনের 6 কদফা অসংবিধানিক উচ্চতম ন্যায়ালয়ের পাঁচজনীয় বিচারপীঠত 6 কদফায় ন্যায্যতা পালেও মুখ্য ন্যায়াধীশ সহ 4 ন্যায়াধীশের বিপরীত স্থিতিত ন্যায়াধীশ জে বি পার্ডিওয়ালা উচ্চতম ন্যায়ালয়ের পাঁচজনীয় বিচারপীঠের একমাত্র ন্যায়াধীশ হিসাবে আবেদনকারীর পক্ষত রায় দিলে ন্যায়াধীশ জে বি পার্ডিওয়ালায় ন্যায়াধীশ পার্ডিওয়ালার মতে এখন আইন প্রণয়নের সময়ত বৈধ হব পারে
কিন্তু সময় বাগৰাৰ লগে লগে ই ত্ৰুটিপূৰ্ণ হৈ পৰে। তেওঁ লগতে উল্লেখ কৰে, অসমৰ প্ৰতিবাদকাৰীক শান্ত কৰিবলৈহে নিৰ্ধাৰণ কৰা হৈছিল 1966 চনৰ 1 জানুৱাৰী কাট অফ ডেট। সেই সময়ত চৰকাৰে 1971 চনৰ আগলৈকে ভাৰতত প্ৰৱেশ কৰা যিকোনো ব্যক্তিক অতি সহজতে নাগৰিকত্ব প্ৰদান কৰিব পাৰিলেহেঁতেন। কিন্তু 1966 চনৰ 1 জানুৱাৰীৰ পৰা 1971 চনৰ 25 মাৰ্চলৈ অসমত প্ৰৱেশ কৰা বিদেশীৰ 10 বছৰলৈ ভোটদানৰ অধিকাৰ নথকাৰ দৰে কঠোৰ চৰ্ত আৰোপ কৰি এক বিশেষ শ্ৰেণীৰ সৃষ্টি কৰা হ'ল। ইয়াৰ অৰ্থ এয়াই আছিল যে নাগৰিকত্ব প্ৰদান কৰাটোৱেই সেই সময়ত মূল উদ্দেশ্য নাছিল। বাস্তৱত ইয়াৰ উদ্দেশ্য আছিল ইয়াৰ পৰৱৰ্তী নিৰ্বাচনত ইয়াৰ প্ৰভাৱ মুক্ত কৰা তথা সেই সময়ত অসমত হোৱা অভূতপূৰ্ব প্ৰতিবাদ দমন কৰা। ছয় ক দফা সেয়ে সময় বাগৰাৰ লগে লগে অসংবিধানিক হৈ পৰা বুলি ৰায় প্ৰদান কৰে ন্যায়াধীশজনে। নিজৰ ৰায়ত হাজপুৰৰ ইজৰাইলৰ আক্ৰমণৰ মাষ্টাৰ মাইণ্ডৰ মৃত্যু ঘটিছে। আই ডি এফৰ অভিযানত হামাছৰ মুৰব্বী ইয়াহিয়া চিনৱাৰ নিহত হৈছে। বহু গণহত্যাৰে কলংকিত হামাছৰ মুৰব্বী ইয়াহিয়া চিনৱাৰৰ মৃত্যুৰ কথা প্ৰকাশ কৰিছে ইজৰাইলৰ বিদেশ মন্ত্ৰীয়ে। বছৰজোৰা অভিযানৰ অন্তত মৃত্যু হামাছৰ সন্ত্ৰাসবাদী গোটৰ নেতা ইয়াহিয়া চিনৱাৰৰ। দক্ষিণ গাজাত আই ডি এফে চলোৱা অভিযানৰ মৃত্যু ইয়াহিয়াৰ হামাছৰ ৰাজনৈতিক মুৰব্বী ইছমাইল হানিয়াৰৰ মৃত্যুৰ পিছতে ইয়াহিয়া চিনৱাৰে হামাছৰ মুৰব্বী হিচাপে দায়িত্ব লৈছিল। হামাছে স্বীকাৰ কৰা নাই অৱশ্যে ইয়াহিয়া চিনৱাৰৰ মৃত্যুৰ খবৰ। আই ডি এফে চিনৱাৰৰ মৃত্যু নিশ্চিত কৰিবৰ বাবে ডি এন এ টেষ্টো সম্পন্ন কৰিলে। চিনৱাৰৰ মৃত্যু হামাছৰ বাবে এটা ডাঙৰ আঘাত হিচাপে বিবেচিত হৈছে। 2023 চনৰ 7 অক্টোবৰৰ আক্ৰমণৰ আৰ্কিটেক্ট আছিল ইয়াহিয়া চিনৱাৰ। বাক্সা মুছলপুৰত এপছুৰ উদ্যোগত 13 বছৰ অনুৰ্ধ ফুটবল প্ৰতিযোগিতা, শনিবাৰে ফুটবল প্ৰতিযোগিতাৰ ফাইনেল খেল, কাৰ্বি আংলং আৰু কোকৰাঝাৰ দলৰ মাজত ল'ৰা চূড়ান্ত খেলখন। হাজোৰ ধূপৰগুৰিত স্কুলীয়া শিক্ষাৰ্থী কঢ়িওৱা বাছ দুৰ্ঘটনাত পতিত শিক্ষাৰ্থী কঢ়িওৱা টেম্পৰ চাৰিচকীয়া বাহনৰ মুখামুখি সংঘৰ্ষ দুৰ্ঘটনাত গুৰুতৰভাৱে আহত 7 জন ছাত্ৰ ছাত্ৰী হাজো মডাৰ্ণ ইংলিছ মিডিয়াম এইচ এছ স্কুলৰ পৰা নিছিল ছাত্ৰ ছাত্ৰীসকলক। দাক্ষিণাত্যৰ অভিনেত্ৰী তমানা ভাটিয়া পুনৰ ইডি কাৰ্যালয়ত হাজিৰ হ'বলৈ কোৱা হৈছে। 5 নৱেম্বৰত পুনৰ হাজিৰ হ'ব লাগিব ইডি কাৰ্যালয়ত। বৃহস্পতিবাৰে আবেলিৰ পৰা নিশা পৰ্যন্ত তমান্নাক জেৰা কৰিলে ইডিয়ে। ইডিৰ 4টা শাখাৰ 3গৰাকী শীৰ্ষ বিষয়াই জেৰা কৰিলে। ইডিৰ জেৰাত 8জন হাই প্ৰফাইল লোকৰ নাম লৈছে। অভিনেত্ৰীগৰাকীয়ে মহাদেৱ এপৰ ফেয়াৰ প্লে বেটিং এপৰ বিজ্ঞাপনত ভাগ লৈছিল তমানা ভাটিয়ে। তমান্নাৰ নেতৃত্বত বলিউডৰ দক্ষিণৰ চেলিব্ৰিটিও বিজ্ঞাপন কৰিছিল এপটোত। এপটোত ক্ৰিপ্ট' কাৰেঞ্চি আৰু ধন বিনিয়োগ কৰি প্ৰতাৰণাৰ বলি হৈছিল বহু বিনিয়োগকাৰী। নাগালেণ্ডৰ কহিমা থানাত গোচৰ ৰুজু কৰিছিল বিনিয়োগকাৰীয়ে। পৰৱৰ্তী সময়ত গোচৰটোৰ তদন্তৰ দায়িত্ব লৈছিলে গুৱাহাটীৰ ইডিয়ে। অবৈধ বিত্তীয় লেনদেনৰ প্ৰতিৰোধী আইন আৰু আই টি এক্টৰ আধাৰত ধাৰাত গোচৰ ৰুজু কৰিছে ইডিয়ে। গুৱাহাটী ইডিৰ সহকাৰী সঞ্চালক ৰাম দীক্ষিতে চমন দিছিল। অসমত ট্ৰেডিঙৰ কেলেংকাৰীৰ গোটেই ঘটনাৰ তদন্ত চি বি আই আৰম্ভ কৰিছে। মহাপ্ৰবঞ্চক দীপাংকৰ বৰ্মনে ডি বি ষ্টকৰ জৰিয়তে চলোৱা কেলেংকাৰী তদন্ত চি বি আই কৰিছে। গড়চুকৰ চি বি আই কাৰ্যালয়ত ভুক্তভোগী লোকক সোধা পোছা আৰম্ভ কৰিছে। চি বি আইৰ হাতত পৰিছে ট্ৰেডিং কেলেংকাৰীৰ 41টা গোচৰ। ডি বি ষ্টকছত 8 লাখ টকা বিনিয়োগ কৰি বিপদত ভুক্তভোগী প্ৰদীপ বৰ্মন পলাতক দীপাংকৰ বৰ্মনৰ বিৰুদ্ধে পল্টন বজাৰ থানাত ৰুজু কৰিছিল গোচৰ। কেইবাটাও ভুক্তভোগীৰ আছে গোচৰ। ৰুজু হৈ গড়চুকৰ চি বি আই কাৰ্যালয়ত সাক্ষ্য দিলে ভুক্তভোগী প্ৰদীপ বৰ্মনে। ডিব্ৰুগড় ট্ৰেডিং কেলেংকাৰী তদন্ত চি বি আইৰ 5জনীয়া দলে কৰিছে। ডিব্ৰুগড় সদৰ থানাত উপস্থিত হৈ বিশাল চুমিৰ ট্ৰেডিং কেলেংকাৰী গোচৰৰ তদন্ত কৰিলে চি বি আইৰ দলটোৱে। বিশাল চুমিৰ 352/2024 গোচৰটো চমজি লৈছে চি বি আইয়ে। একেদৰে ৰঞ্জিত কাকতিৰ ট্ৰেডিং এফ এক্সৰ গোচৰৰো তদন্ত চি বি আই কৰিব। বিয়ালি বিজেপিৰ প্ৰাৰ্থিত কেন্দ্ৰীয় সংঘাত তুংগ দলত্যাগৰ পিছতে বিজেপিৰ নেতা জয়ন্ত বৰাই কিছু মন্তব্য কৰিছে। ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতালৈ প্ৰেৰণ কৰিছিল পদত্যাগ পত্ৰ। বিজেপি ত্যাগী জয়ন্ত বৰা কংগ্ৰেছত যোগ দিয়াৰ সম্ভাৱনা আছে। জয়ন্ত বৰাক কংগ্ৰেছে বিহালীত প্ৰাৰ্থিত্ব দিয়াৰ সম্ভাৱনা। দীৰ্ঘদিন ধৰি কংগ্ৰেছ নেতৃত্বৰে যোগাযোগত আছে জয়ন্ত বৰা। ৰাজ্যৰ প্ৰাথমিক শিক্ষকৰ ডিজিটেল বিদ্ৰোহ। একেদিনাই 2 লাখ শিক্ষকে ত্যাগ কৰিলে হোৱাটছএপ গ্ৰুপ। শৈক্ষিক দিনপঞ্জীৰ বাহিৰেও একাধিক চৰকাৰী নিৰ্দেশনা পালন কৰিবলগীয়া হোৱাত ক্ষোভ প্ৰাথমিক শিক্ষকৰ। ৰাজহুৱা শিক্ষা ধ্বংসৰ ষড়যন্ত্ৰৰো অভিযোগ শিক্ষক সমাজৰ। মহানগৰীৰ ছিকিউৰিটি এজেঞ্চিক ৰামঠগন দিছে ব্যৱসায়ীয়ে। দীৰ্ঘদিনে ইণ্ডিয়ান ছিকিউৰিটি ছাৰ্ভিছ নামৰ ছিকিউৰিটি এজেঞ্চিক দিয়া নাই প্ৰায় 8 লাখ টকা পাবলগীয়া। অভিযুক্ত ব্যৱসায়ীজন হৈছে ৰাজেশ কুমাৰ জালান। ঘটনা সন্দৰ্ভত দিছপুৰ থানা দিছে এজাহাৰ এজেঞ্চিটোৱে। ডিগবৈ আগৰৱালা নাৰ্ছিং হোমত উত্তপ্ত পৰিস্থিতি। নাৰ্ছিং হোমৰ চিকিৎসকৰ বিৰুদ্ধে ৰোগীৰ আত্মীয়ৰ দুৰ্ব্যৱহাৰৰ লগতে গুৰুতৰ
অভিযোগ নার্সিং হোমখনৰ স্বত্বাধিকাৰী মহাবীর আগৰৱালৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ ৰোগীৰ আত্মীয়ৰ মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰ অসম অভিযান 2.0 মুকলি কৰা হৈছে তেজপুৰৰ লোকসেৱা ভৱনত মুকলি কৰিলে শুভাৰম্ভণি মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কৰিলে অনুষ্ঠানত বিত্তমন্ত্ৰী অজন পানীয়ক আৰু মন্ত্ৰী চন্দ্ৰমোহন পাটোৱাৰীও উপস্থিত থাকে বৰপেটা ৰোডত 5টা এ টি এম চোৰক গ্ৰেপ্তাৰ কৰা হৈছে বৰপেটা ৰোডৰ হিমলাগুৰিত বৰপেটা ৰোড আৰক্ষীৰ নাকা চেকিঙত গ্ৰেপ্তাৰ হৈছে 5টা গভাইত এ টি এম চোৰ বঙাইগাঁৱৰ পৰা বৰপেটা ৰোড অভিমুখী এখন মাৰুতি ছুইফ্ট বাহনত গৈ আছিল চোৰৰ দলটো ধৃত চোৰকেইটা লুৎফুৰ ৰহমান আমিনুল হক নুৰুদ্দিন খান আছাদুল ইছলাম আৰু মকিবুৰ ৰহমান শিৱসাগৰ অ' এন জি চি কাণ্ডত জড়িত আৰু দুজনক গ্ৰেপ্তাৰ কৰিছে গুৱাহাটীৰ লখৰা আৰু যোৰহাটৰ পৰা শিৱসাগৰ আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে দুই দুৰ্বৃত্তক লখৰাৰ পৰা শফিকুল ৰহমানক যোৰহাটৰ পৰা ত্ৰিনয়ন গগৈ গ্ৰেপ্তাৰ কৰিছে দুৰ্বৃত্তৰ দলে অপহৰণৰ অপচেষ্টা কৰিছিল অ' এন জি চিৰ বিষয়াক অপহৰণ কাণ্ডৰে চুক্তিবদ্ধ হৈছিল দুই যুৱক 10 লাখ টকাৰ বিনিময়ত অপহৰণ কাণ্ডৰে জড়িত হবলৈ চুক্তিবদ্ধ হৈছিলে এই অভিযোগ উঠিছে বৰ্তমানে পলাতক ঘটনাৰ মাষ্টাৰ মাইণ্ড আহিৰুদ্দিন ইয়াৰ সৈতে বিদায় লওঁ নমস্কাৰ।